পবিত্ৰ আত্মা পৃথিৱীলৈ অহা বাইবেলৰ এটা বহুত ডাঙৰ ঘটনা হয়, কাৰণ ই লাষ্ট এইজত ৰিপ্ৰেজেণ্ট কৰিছে। আৰু তাৰপিছত বুলি কৈছে ছয় নম্বৰ ঘটনাটো ঘটিবলগীয়া আছে, পাঁচ নম্বৰটো ঘটিব, ছয় নম্বৰ আমি যিকোনো মুহূৰ্তত ঘটিব পাৰে, হৈছে ৰেপচাৰ অফ দ্য চাৰ্চ। আৰু এই ৰেপচাৰ মতেটো আমি প্ৰথম থিছলনিকিয়া চাৰি অধ্যায় যেতিয়া আমি ষোল্ল সোতৰ পদ পঢ়িম, তাত একচুৱেলি তুলি নিয়া হ'ব বুলি লিখিছে। ইংলিছ বাইবেলতো আপুনি ৰেপচাৰ শব্দটো নাপায়, কিন্তু যদি আপুনি লেটিন ৱৰ্ড চাই তাত ৰেপচাৰ শব্দ লিখা আছিলে, ৰেপচাৰ। আমি গ্ৰীক টাৰ্মটো যদি তাত চাই তেতিয়াহ'লে তাত হাৰপাজো বুলি লিখা আছে। হাৰপাজো শব্দটোৰ অৰ্থ হৈছে স্নেচ আৱে, টেকেন আৱে বুলি কৈছে, কুইকলি আপোনাক উঠাই লৈ যোৱা বুলি কৈছে, আপুনি স্থান্তৰ হৈ যাব একদম ছাডেনলি বুলি কৈছে। আৰু পৌলো সেইটো কৈছে, মই তোমালোকক এটা গুপ্ত ৰহস্য কওঁ কৈছে, প্ৰথম কৰিঠিয়া পোন্ধৰ অধ্যায় একাৱন্ন পদৰ পৰা যদি আপুনি পঢ়িব গম পাব, মই তোমালোকক এটা গুপ্ত ৰহস্য কৈছোঁ যে আমি সকলোৱে নিদ্ৰিত নহ'ম বুলি কৈছে, আমি সকলোৱে মৰিম এনেকুৱা নহয়, কিন্তু যিবিলাক মৰিব প্ৰভু তেওঁলোকে প্ৰথমে উঠিব বুলি কৈছে। আৰু যিবিলাক আমি বাকী থাকি যাম বুলি কৈছে তেওঁবিলাকে মেঘৰথত বুলি কৈছে আমি লগ কৰিবলৈ যাম। মোৰ বহুত মানুহৰ কনফিউজন হয়, যদি আমি মৰা মানুহবিলাক প্ৰথমে উঠিব বুলি কৈছে তো আজি মৰা মানুহবিলাক ক'ত গ'ল বুলি কৈছে, বহুতো প্ৰশ্ন থাকে যায় ক'ত তেওঁলোকে। তো কথাটো হৈছে যে আমি যেতিয়া মৰো, আমি যেতিয়া এইটো যুগত আছোঁ,